নমস্কাৰ উল্টা পুল্টা তাকো এবাৰ ওয়েলকাম পইচা কমাব মন আছে যদি এনেকুৱা এখন চেষ্টা এতিয়া প্ৰথম কথাটো আহিছো Yes. আপোনালোকে পইচা কমাব হলে সোণালী মুৰ্গী বা কয়লা মুৰ্গী পালক তো কয়লা মুৰ্গী আপোনাৰ 2 মাহত 2 কেজি হৈ যাব আৰু Yes. সোণালী মুৰ্গী 1 কেজি বা 1 কেজি মান হ'ব Yes. আৰু বজাৰৰ মূল্য সোণালী মুৰ্গীৰ দাম হৈ গ'ল 400 বা 450 বা 350 আৰু কয়লা মুৰ্গীৰ দাম হৈ গ'ল 300 Oh my god. তো আপোনালোকে হোলচেল প্ৰাইজত এইটো বিক্ৰী কৰিব লাগিব আৰু আপোনালোকে 2 মাহ পালি চাওক এইটো ভাল ব্যৱসায় কৰিব পাৰিলে বহুত ভাল Thank you. আজিলে ইমানে Wow.